কিমা সত্যম মেসির জন্মহেন অসমত রব জপিয়াই নুঠিব এয়া আমার কথা নহয়, অসমৰ এজন সাংসদৰ কথাহে। এই টুইটটো চাওক, বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছৰ সাংসদ আব্দুল খালেকৰ টুইট। এইটো বিশ্বকাপ ফুটবলৰ ফাইনেলত আৰ্জেণ্টিনাৰ বিজয়ৰ পিছতেই সাংসদ খালেকৰ এই টুইট। হেচটেগ মেছি, অন্তৰৰ গভীৰ কোণৰ পৰা অভিনন্দন। আপোনাৰ অসমৰ লগত সম্পৰ্কৰ বাবে আমি গৌৰৱান্বিত। ইংৰাজীতে কৰা টুইটটোৰ এয়া অসমীয়া অনুবাদ। এয়াই খালেকৰ টুইটৰ কথা। তাৰ পিছতেই টুইটাৰতেই আদিত্য শৰ্মা নামৰ এজনে কংগ্ৰেছৰ সাংসদজনক প্ৰশ্ন কৰে, অসমৰ লগত সম্পৰ্ক? খালেকে দিলে উত্তৰ, হয়, তেওঁ অসমত জন্ম হৈছিল। সোমবাৰে পুৱা 10:05 টুইট এইটো। কিন্তু কিছু সময়ৰ পিছতেই আব্দুল খালেকৰ টুইটটো গায়েব, ডিলিট কৰিলে। কিন্তু থাকি গ'ল বহুতৰ হাতত স্ক্ৰীনশ্বট। সাংসদজনে পিছে এই টুইটটো তেওঁৰ নহয় বুলি কৈছে। পিছে খালেক চাহাব, এয়া কি? টুইটাৰত লগে লগে ভাইৰেল মেছিৰ গামোচা পিন্ধা ফটো। আগপিছ নুকুনি উৰা বাতৰিক লৈ ছ'চিয়েল মিডিয়াত পোষ্ট দিলে এনেগতিয়ে হয়। তাকো এজন সাংসদৰ টুইট। ৰাইজক দিলে অলপ হাঁহিৰ খোৰাক আৰু শাসকীয় পক্ষক দিলে সমালোচনাৰ সুযোগ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।